এভরিওয়ান, আজিলৈ আনিছোঁ আপোনালোকৰ কাৰণে এটা চেলেঞ্জিং ভিডিঅ'। মোৰ কাৰণে অকণমান ইউনিক হয় কাৰণ আগতে মই দেখা নাই তেনেকৈ, বাট থাকিবও পাৰে মই যে কোনো কৰা নাই সেনেকৈ নকওঁ, বাট মোৰ কাৰণে অকণমান ইউনিক হয় আৰু আপোনালোকৰ কাৰণে কি বা মই নাজানো। চ' আজি এটা চেলেঞ্জ লৈ আহিছোঁ আপোনালোকৰ কাৰণে, থাম্বেল চাই নিছোঁ গম পাইছে চেনেল চেলেঞ্জটো কি হয়। চ' দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, এনেকৈ হাৰিবি মই জানো। অ'কে চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। অ'কে অ'কে ৱেইট ৱেইট ৱেইট, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে এটা বস্তু আপোনালোক দেখাই দিওঁ। যোনে হাৰিব একদম বেয়া পোৱা বস্তু কেঁচা নহৰু খাব লাগিব। অ'কে চ' মই ভিডিঅ'টো মই আপোনাক ভালকৈ বুজাই দিওঁ ফাৰ্ষ্ট। চ' ইয়াতে মই আজি আনিছোঁ 10 চিপছ। একচুৱেলি মই 10 বাৰ সেনেকৈ আনিম বুলি ভাবিছিলোঁ, বাট সেনেকৈ নানিলোঁ কাৰণ ইমানখিনি হৈ যাব আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব। চ' সেইবাবে মই এটা প্লেন কৰিলোঁ যে টাইমিং লগাই দিম যে 10 মিনিটৰ ভিতৰত কোনে চিপছ গোটেই খাই দেখাব পাৰিব, আৰু যোনে 10 মিনিটৰ ভিতৰত গোটেই চিপছ খাব নোৱাৰে সি খাব লাগিব ৰহুন। আই মিন যোনে হাৰিব সি খাব লাগিব ৰহুন। চ' এনেকৈ মাংস দিলে মজা, কিন্তু এনে খাব নোৱাৰি। চ' ঠিক আছে, আপোনালোকে ভিডিঅ'টো ভালকৈ বুজি পাল, আজিৰ গেমটো চেলেঞ্জটো ভালকৈ বুজি পাল। চ' বেছি দেৰি নকৰি লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' ঠিক আছে, ইফালে আমি চেম চিপছ, তাইৰ 5টা মোৰ 5টা লৈ লৈছোঁ। মুঠতে এইটো আমি 10 মিনিটৰ ভিতৰত, 10 মিনিট বেছি হৈ যাব নেকি, 5 মিনিট দিওঁ নেকি, কোনটো ভাল হ'ব বাৰু আপোনালোকে কওকচোন, কোনটো ভাল হ'ব কেমেৰামেন? 5 মিনিট নেকি? 5 মিনিট হৈ যাব। অ'কে, কাৰণ আমাৰ আছে চিপছ 5টা, কাৰণ বেছি খাব মানে পাৰিলেও টাইমৰ অভাৱ। চ' মানে কি, মইতো নাহাৰোঁ। চ' এটা কাম কৰোঁ, আমি 10 মিনিটটো বহুত বেছি হৈ যাব, চ' আমি লওঁ 5 মিনিটছ। অ'কে, চ' 5 মিনিটৰ ভিতৰত এইখিনি গোটেই খাই কমপ্লিট কৰিব নোৱাৰে, মই জানো তাই খাব লাগিব কেঁচা নহ'লো। চ' ঠিক আছে, নহ'লে জলদি জলদি ষ্টাৰ্ট কৰোঁ। অ'কে, তেনেহ'লে চাওক, এতিয়া আমি লগাই দিওঁ টাইমাৰ আৰু লেটছ ষ্টাৰ্ট। একচুৱেলি পানীপুৰি চেলেঞ্জ, চামুচা চেলেঞ্জ আৰু বহুত কিবা কিবি চেলেঞ্জ এইবিলাক বহুতে কৰিয়ে থাকে। চ' মই চিপছ চেলেঞ্জ আজি কৰিম, কাৰণ মোৰ এনেকুৱা লাগে যে চিপছ চেলেঞ্জ হয়তো নাই বা কোনো কৰা নাই, মোৰ অনুভৱটো এইখিনি কৰিব পাৰে। চ' সেইকাৰণে আপোনালোকৰ মানে এটা ৰিস্ক লৈ আহিছোঁ, কাৰণ ইমানকেইটা চিপছ খালে আমাৰ এনেও পেটত কি হ'ব আপোনালোকে জানে। চ' ভিডিঅ'টো মানে প্লিজ এটা লাইক কৰি দিব আৰু চেনেল ছাবস্ক্রাইব কৰিব। চ' বহুত দেৰি হৈ গৈছে, 5 মিনিটৰ ভিডিঅ' পলক পলক, জলদি চেলেঞ্জটো কমপ্লিট কৰোঁ 5 মিনিটত। 1 2 3 4 লেটছ ষ্টার্ট, 3 4 লেটছ ষ্টার্ট।
মৰু খাবি তাই সা ফ্রেন্ডস আমাৰ চেলেঞ্জ টু আছিল যে জুনে হারে হি নহৰু খাব লাগিব মই হাৰিছো বা তাইও হাৰিছে কাৰণ তাই গোটেই ফিনিশ কৰা নাই মই তিনিটা কিনে আৰু বহুত সো মই খাম দুটা নহৰু ই এটা খাবই লাগিব কাৰণ নহয় তুমি হাৰিছা মুনু হাৰিছা গোটেই খাব লাগিব এনেকৈ আছিল ন কাৰণ তুমি ইউটিউবত দিবা ন লাইফত ফার্স্ট টাইম মই কেঁচা নহৰু খাম এনেকে ফ্রেন্ডস আপোনালোকে ইমান কষ্ট কৰি আছো চাও প্লিজ এটা লাইক কৰি দিব নাখাও মই ভাবা নাছিলো মই হাৰিম বুলি এতিয়া পেৰি পৰা নহৰু টেষ্টটো ইমানে বেয়া মাংসত দিলে ইমানে ভাল আৰু কেঁচাই খালে কিবা মুখ চুখ জ্বলি গৈছে ফাৰ্ষ্ট টাইম খোৱা কাৰণে নেকি বাট হ'লেও খালো একচুৱেলি জলকীয়া এইকাৰণে দিয়া নাই কাৰণ জলকীয়াটো সকলোৱে খায়ে অকণমান ইউনিক কিবা এটা কৰিব বিচাৰিছিলোঁ চ' আই হোপ আপোনালোকৰ ভিডিঅ' চাই ভাল লাগিছে আৰু বাকীখিনি তই কওঁ এতিয়া বাকী কি ক'ম তাইতো মোৰ পৰা জিকিম বুলি কৈছিলে কিন্তু হাৰিলে মই ভবা নাছিলোঁ যে মই যে জিকিম বুলি ভবা নাছিলোঁ মই ভবা নাছিলোঁ কোনটো জিকিব তাই যিমান চিপছ খাই ন মই ইমান নাখাওঁ তথাপি ভাবিছোঁ জিকিবতো লাগিব সেইটো কাৰণে আৰু খাই দিছোঁ আৰু মোৰ যে তাৰ ওপৰৰখিনি যে ইমান মানে কেনেকুৱা লাগিছে তথাপিও মানে খাই শেষ কৰিলোঁ আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা বেছি আৰু শ্বেয়াৰটো কৰিবই ছাবস্ক্ৰাইবটো কৰিবই আপোনালোকে ন ঠিক আছে আৰু এটা কথা কওঁ হাৰাটো মোৰ একো ডাঙৰ কথা হোৱা নাই কাৰণ খেল এটা গেমকেইটা খেলিলে মানুহ এটা হাৰিবই গতিকে যদি চেলেঞ্জ হয় চেলেঞ্জটোত হাৰিছোঁ চেলেঞ্জত হাৰিলে কেনেকুৱা লাগে জানে আপোনালোকে তাতকৈ বেছি বেয়া লাগিছে ৰহুনটো অ' মাই গড মই কিজানি কমকৈ দিছোঁ তাইক খাবলৈ হয় নে নহয় বেছিকৈ দিলে কি হ'লে হয় তই খাই যাবচোন কিবা মুখ চুখ জ্বলি যায় চ' এভৰিৱান আই হোপ ইউ লাইক দিছ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে মোৰ প্লিজ মোৰ চেনেল লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবই নাপাহৰিব আৰু যিসকলে মোৰ চেনেল ছাবস্ক্ৰাইব হৈছে থেংক ইউ চ' মই মুখেদিও কথা নলয় দেখিছে থেংক ইউ চ' মাছ মানে মই ইমান সুখী যে মই ইউটিউবটো চেক কৰোঁতে সদায় চেক কৰিয়ে থাকোঁ বাৰু ছাবস্ক্ৰাইবাৰ বাঢ়িছে নে নাই চ' মোৰ ছাবস্ক্ৰাইবাৰ হৈছে
214 আৰু এটা চেক কৰা নাই বাৰু কি ঠিক বেছি হ'ব পাৰে থ্যাংক ইউ সো মাচ যিসকলে মোৰ চেনেল সাবস্ক্রাইব কৰি দিছে মানে 200টো এটা মোৰ কাৰণে বহুত ডাঙৰ আপোনালোকৰ ছাপোর্ট হয় সো আই হোপ এনেকৈ ভিডিঅ' মই বনাই থাকিম আপোনালোকে প্লিজ কমেণ্ট কৰিব কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে মই বহুত ট্ৰাই কৰিম চেষ্টা কৰিম এনেকুৱা ভিডিঅ' বনাবলৈ মোৰ ছাবস্ক্রাইবাৰসকলক আৰু মোৰ ভিউৱাৰ্ছসকলক আপোনালোকে মোৰ ভিডিঅ' নাচালে হয় মোৰ আজি মানে 200টা এনেকুৱা ছাবস্ক্রাইবাৰ নহ'ল হয় 214টা সো বহুত বহুত ধন্যবাদ আগলৈও এনেকৈ ছাপোর্ট কৰি থাকিব আৰু কমেণ্ট ছেকশ্যনত বতাব বোলে ক'ব থেংক ইউ বাই বাই লাভ ইউ পাৰিছে ন আজি এইটো হ'ব দে যা যা।